কেতিয়াদিব এসএস স্কুটি নমস্কার ছাত্রছাত্রীসকল আজি তোমালোকৰ বাবে লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ তো বহুতেই মোক খুদি আছে যে কেতিয়াদিব এসএস স্কুটি সকলো ছাত্রছাত্রীয়ে বৰ্তমান এক্সাইটেড হৈ আছে এসএস স্কুটিৰ বাবে কাৰণ চৰকাৰৰ তৰফৰ পৰা কিবা এটা গিফট পোৱা সকলোৰে আছে যি কি নহওক তোমালোকে আৰু বাট চাই থাকিব নালাগে আহি গল এবাৰ এসএস স্কুটি কোনে কোনে পাবা এবাৰ এসএস স্কুটি আজিৰ ভিডিঅটোৰ জৰিয়তে তোমালোকক লাইভ নটিফিকেশ্যন দেখুৱাই দিম যে এসএস স্কুটিৰ আবেদনৰ বাবে ষ্টাৰ্টিং ডেট আৰু লাষ্ট ডেট আৰু লগতে দেখুৱাই দিম যে এবাৰ কোনে কোনে পাব এসএস স্কুটি অৰ্থাৎ এসএস স্কুটির বাবে কাট অফ মার্ক কিমান গতিকে ভিডিওটি স্কিপ নকৰক হেহলৈকে চাই থাকিবা আৰু ভিডিওটোত এটা লাইক আৰু চেনেলটো সাবস্ক্রাইব কৰি দিবা যাতে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও তথ্য আগতীয়াকৈ পাই থাকা তো ইয়াত তোমালোকে এটা টেবল চাব পাৰিছা ইয়াত দিয়া আছে যে নেম অফ পোষ্ট আসাম প্ৰজ্ঞান ভাৰতী স্কুটি স্কিম 2020 নেম অফ স্কিম প্ৰজ্ঞান ভাৰতী এক্সাম এইচ এছ ফাইনেল কাউন্সিল এইচ এছ ই চি পাৰ্চেণ্টেজ গাৰ্লছ ষ্টুডেণ্ট 60% এণ্ড বয়জ ষ্টুডেণ্ট 75% চ' ইতিমধ্যে তোমালোকে চাব পাৰিছা যে ছোৱালীসকলৰ বাবে 60% নম্বৰ আৰু ল'ৰাসকলৰ বাবে 75% গতিকে ইতিমধ্যে তোমালোকে কাট অফ মাৰ্কৰ বিষয়ে জানিব পাৰিছা অলপ পিছতে তোমালোকক স্কুটি আবেদনৰ ষ্টাৰ্টিং ডেট আৰু লাষ্ট ডেটটো জনাই দিম কিন্তু ইয়াৰ আগতে চাই লোৱা যে পাছিং ইয়াৰ 2023 অৰ্গেনাইজেশ্যন গভৰ্ণমেণ্ট অফ আসাম এপ্লিকেশ্যন প্ৰচেছ অনলাইন আৰু এৱাৰ্ড কণ্টেণ্ট স্কুটি তো ইয়াত তোমালোকে চাব পাৰিছা যে ষ্টাৰ্ট ডেট আৰু লাষ্ট ডেট আপডেট জোন বুলি দিয়া আছে গতিকে স্কুটি আবেদনৰ তাৰিখ এতিয়ালৈকে জাৰি কৰা হোৱা নাই